নমস্কাৰ বন্ধুসকল, মই সৌৰভ পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকক আমাৰ এই চেনেল সৌৰভ বেম্বু ক্ৰাফ্টলৈ। এটা নামঘৰত এখন গুৰু আসনৰ কি মৰ্যাদা, কি স্থান সেয়া হয়তো আপোনালোকে খুব ভালকৈ বুজি পায়। আৰু যদি অসমীয়া তেনেহ'লে আপোনাক ক'বলৈ কোনো প্ৰয়োজন নাই যে এখন গুৰু আসন কি আৰু কিয় ইয়াক নামঘৰত ব্যৱহাৰ কৰা হয়, নহয়নে? তো আজিৰ এই ভিডিঅ'টো খুব গুৰুত্বপূৰ্ণ আৰু খুব ভাল লগা হ'বলৈ গৈ আছে আৰু খুব ক্ৰিয়েটিভ হ'বলৈ গৈ আছে। তো যদি আপুনি এই চেনেলটোলৈ নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি লওক আৰু কাষতে থকা বেল আইকনটো দবাই দিয়ক, যাতে এনেকুৱা ধৰণৰ ক্ৰিয়েটিভ ভিডিঅ'সমূহ আপোনালোকে আগলৈকে পাই থাকে। তো বলক বেছি দেৰি কৰি নাথাকি এই ভিডিঅ'টোৰ ফালে আগবাঢ়োঁ আৰু চাওক এখন খুব সুন্দৰ বাঁহৰ গুৰু আসন। গাইজ, এই গুৰু আসনখন আপোনালোকে কেনেকুৱা পালে মোক তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু যদি ভাল পালে ভিডিঅ'টো এটা লাইক কৰিব। আৰু এতিয়া মেইন কথাটো হ'ল এই আসনখন ময়ে বনাইছোঁ আৰু এইটো মোৰ প্ৰথম এটা চেষ্টা যে এনেকুৱা ধৰণৰ ধৰ্মীয় কিবা এটা বস্তু বাঁহেৰে বনাবলৈ চেষ্টা কৰিছোঁ। আপোনালোকেও যদি ইচ্ছা কৰে তেনেহ'লে ঘৰতে এনেকুৱা ধৰণৰ ক্ৰিয়েটিভ বস্তুবিলাক বাঁহেৰে বনাব পাৰে। তো যদি আপোনালোকে এনেকুৱা ধৰণৰ বস্তুবিলাক বনাবলৈ শিকিব বিচাৰিছে তেনেহ'লে আমাৰ এই চেনেলটোৰ ভিডিঅ'বিলাক চাই থাকক আৰু বিভিন্ন ধৰণৰ ক্ৰিয়েটিভ ভিডিঅ' আপোনালোকে ইয়াত পাই থাকিব। তো আজিৰ এই ভিডিঅ'টো আছিল ইমানখিনিয়ে। যদি মোক আপোনালোকে ফ'ল' কৰিব বিচাৰিছে তেনেহ'লে ফেচবুক আৰু ইনষ্টাগ্ৰামৰ লিংক ডিছক্ৰিপশ্যনত আছে, তাৰ পৰা মোক ফ'ল' কৰিব পাৰে। তো বাই বাই।